নমস্কার স্বাগতম অরুণাচলত সেনার হেলিকপ্টার দুর্ঘটনাত নিখোজ হয়েছে পঞ্চমজন আর পঞ্চমজনের মৃতদেহ অবশেষত উদ্ধার করা হয়েছে ঘটনাস্থলীত উদ্ধার পঞ্চমজন সেনার মৃতদেহ উদ্ধার হয়েছে নায়ক রোহিতাশ্ব কুমারের মৃতদেহ শুক্রবারে যান্ত্রিক বিচ্যুতির বাবে অরুণাচলত দুর্ঘটনাত পতিত হয়েছিল সেনার হেলিকপ্টার এই ঘটনার পিছতে উদ্ধার করা হয়েছিল চারিজনের মৃতদেহ আজি পুৱাৰে পৰা কৰা অভিযানত উদ্ধার হয়েছে পঞ্চমজনের মৃতদেহ আমি আকৌ এবাৰ জনাইছো অরুণাচলৰ সেই ভয়ংকৰ দুৰ্ঘটনাৰ খবৰ কালি আমি দিছিলো আপোনালোকক ভয়ংকৰ দুৰ্ঘটনা যান্ত্ৰিক বিচ্যুতিৰ বাবে সেনাৰ হেলিকপ্টাৰ দুৰ্ঘটনাত পতিত হৈছিল আৰু এই সেনাৰ হেলিকপ্টাৰ দুৰ্ঘটনাত নিখোজ হৈ থকা পঞ্চমজনৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে পঞ্চমজন সেনাৰ মৃতদেহ উদ্ধাৰৰ খবৰ আমি জনাইছো উদ্ধাৰ হৈছে নায়ক ৰোহিতাশ্ব কুমাৰৰ মৃতদেহ শুক্ৰবাৰে যান্ত্ৰিক বিচ্যুতিৰ বাবে অরুণাচলত দুৰ্ঘটনাত পতিত হৈছিল সেনাৰ এই হেলিকপ্টাৰখন ঘটনার পিছতে উদ্ধার করা হয়েছিল চারিজনের মৃতদেহ আর আজি পুৱাৰে পৰা চলোৱা অভিযানত উদ্ধার হয়েছে পঞ্চমজন সেনার মৃতদেহ ইয়া জনাইছো আমি খবৰ অরুণাচলৰ হেলিকপ্টাৰ দুৰ্ঘটনাৰ এই দুৰ্ঘটনাৰ পাছতেই তীব্র প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল কাৰণ বিগত কিবা বছৰ ধৰি এই হেলিকপ্টাৰ দুৰ্ঘটনাসমূহ বৃদ্ধি পাইছে সমগ্র দেশত এবাৰ অরুণাচলত যি হেলিকপ্টাৰ দুৰ্ঘটনা সংঘটিত হ'ল সেয়া সেনাৰ হেলিকপ্টাৰৰ যান্ত্ৰিক বিচ্যুতিৰ বাবে সংঘটিত হ'ল ইতিমধ্যে চাৰিজনৰ মৃতদেহ উদ্ধাৰ কৰা হৈছিল আজি চলোৱা অভিযানত পঞ্চমজনৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে উদ্ধাৰ হৈছে নায়ক ৰোহিতাশ্ব কুমাৰৰ মৃতদেহ যান্ত্রিক বিজুতি ধারাবাহিকভাবে হব ধরেছে সেনাবাহিনীর হেলিকপ্টারত যাক লো এটা তীব্র প্রতিক্রিয়া সরব চর্চাও হয়েছে আর এই সমগ্র ঘটনার তদন্ত চলোৱা হব বলে উল্লেখ করা হয়েছে সেনার উচ্চ পদস্থ বিষয়ার তরফের পর এবার জিএমসির বোকা নিষ্কাশন কেলেঙ্কারির খবর গ্রেপ্তার হওয়া বিষয়াক লগত লৈ ঘরে ঘরে অভিযান পাঞ্জাবাড়ির সিটিজেন পথর হাউস নম্বর 17 অভিযান চলিল আসিফ আহমেদর বাসগৃহত সিএম ভিজিলেন্সে অভিযান চলালে পাঞ্জাবাড়ির এলেন বেগমর মঞ্জুরশ্রী এপার্টমেন্টত অভিযান চলে পুর নিগমর সিএ অভিমন্যু মেধির সন্ধানত অভিযান চলে শুক্রবারে পুর নিগম কার্যালয়ত সিএম ভিজিলেন্সে চলাইছিল অভিযান এই অভিযানের সময় কার্যালয়ত উপস্থিত নাছিল অভিমন্যু ঠিকাদার মিঠু আগরওয়ালাও বর্তমানলৈকে পলাতক অবস্থা মুখ্য অভিযন্তা তাজদিকু রহমানক বিচাৰি অভিযান চলোৱা হয় কাৰ্যবাহী অভিযন্তা সীমান্ত জ্যোতি বৰুৱাৰো নাই কোনো সন্ধান বোকা কেলেংকাৰীত গ্ৰেপ্তাৰ হোৱা দিনেশ জয়ছোৱালৰ ঘৰতো অভিযান চলোৱা হয় আগষ্ট মাহতো দিনেশ জয়ছোৱালৰ ঘৰত চলিছিল অভিযান এয়া হ'ল জি এম চিৰ বোকা নিষ্কাশন কেলেংকাৰীৰ খবৰ এই খবৰ ইতিমধ্যে আমি নিউজ 18 অসম নৰ্থ ইষ্টত জনাইছিলোঁ আপোনালোকক ধাৰাবাহিকভাৱে বাতৰিসমূহ জনাই আছোঁ আৰু তাৰ মাজতে গ্ৰেপ্তাৰ হোৱা বিষয়াক লগত লৈ ঘৰে ঘৰে অভিযান চলিল পাঞ্জাবাড়ীৰ চিটিজেন পথৰ হাউচ নম্বৰ 17ত অভিযান চলে আসিফ আহমেদৰ বাসগৃহত চি এম ভিজিলেন্সে অভিযান চলায় পাঞ্জাবাড়ীৰ এলেন বেগমৰ মঞ্জুশ্ৰী এপাৰ্টমেণ্টত অভিযান চলে পৌৰ নিগমৰ চি এ অভিমন্যু মেধিৰ সন্ধানতো অভিযান চলে শুক্ৰবাৰে পৌৰ নিগম কাৰ্যালয়ত চি এম ভিজিলেন্সে চলাইছিল অভিযান এই অভিযানৰ সময়ত কাৰ্যালয়ত উপস্থিত নাছিল অভিমন্যু ঠিকাদাৰ মিঠু আগৰৱালাও বৰ্তমানলৈকে পলাতক অৱস্থাত আছে মুখ্য অভিযন্তা তাজদিকু ৰহমানক বিচাৰি অভিযান চলোৱা হয় কাৰ্যবাহী অভিযন্তা সীমান্ত জ্যোতি বৰুৱাৰো কোনো সন্ধান নাই বোকা কেলেংকাৰীত গ্ৰেপ্তাৰ হোৱা দিনেশ জয়ছোৱালৰ ঘৰতো অভিযান চলে আগষ্ট মাহতো দিনেশ জয়ছোৱালৰ ঘৰত অভিযান চলিছিল বোকা নিষ্কাশনৰ নামতো যে কেলেংকাৰী সংঘটিত হ'ব পাৰে সেয়া ভাবিলে আচৰিত লাগে কিন্তু হৈছে জি এম চিত গুৱাহাটী পৌৰ নিগমত এই ভয়ংকৰ কেলেংকাৰী হৈছে কোটি কোটি টকাৰ কেলেংকাৰী একো একোজন চৰকাৰী বিষয়া কেনেধৰণে নিম্ন তললৈ বা তলৰ পৰ্যায়লৈ যাব পাৰে নিম্নস্তৰলৈ যাব পাৰে তাৰ জ্বলন্ত উদাহৰণ হৈছে এই বোকা কেলেংকাৰী চৌদিশৰ পৰা যেন দুৰ্নীতি আৰু লুণ্ঠনেই এওঁলোকৰ মূল পথ আৰু সেই কথা কৈ ইতিমধ্যেই মুখ্যমন্ত্ৰীয়ে উল্লেখ কৰিছিল যে এই কেলেংকাৰীৰ সৈতে জড়িত কোনো লোক সাৰি যাব নোৱাৰিব বোকা কেলেংকাৰী যিসকলে সংগঠিত কৰিছে তেওঁলোকক ৰেহাই দিয়া নহ'ব সেয়েহে এজন এজনকৈ এতিয়া বিভিন্নজনক কৰায়ত্ত কৰাৰ খবৰ আহিছে গ্ৰেপ্তাৰ হোৱা বিষয়াক লগত লৈ ঘৰে ঘৰে অভিযান চলিল যাতে অধিক তথ্য আহৰণ কৰিব পৰা যায় আমাৰ সাংবাদিক উৎপল হালৈ বৰ্তমান ফোন লাইনত আছে উৎপল আপুনি যিহেতু সমগ্ৰ খবৰটোৰ ওপৰত দৃষ্টি ৰাখিছে আপুনি প্ৰতিটো তথ্য আহৰণ কৰি আছে
সেহতীয়া আপডেট আৰু কি কি আছে আপোনাৰ উৎপল হালৈ আঠজন লোকক তাৰে এগৰাকী আছিলে ব্যৱসায়ী আৰু যিটো ব্যৱসায়ী প্ৰতিষ্ঠান দিনচান গ্লোবেল প্ৰাইভেট লিমিটেড নামৰ যিটো প্ৰতিষ্ঠানে ইতিমধ্যে কোটি কোটি টকা খৰাট কৰিছিলে বিশেষকৈ ডাম্পাৰ জেপিটি লগোৱাৰ নামত তেখেতে চুইফ ডিজায়াৰ নামৰ বাহনৰ নম্বৰ দিছিলে সমান্তৰালভাৱে নম্বৰ দিছিলে অট' ৰিক্সাৰ ই ৰিক্সাৰ বা অন্যান্য ধৰণৰ নাম্বাৰ দিছিলে অৰ্থাৎ এক প্ৰকাৰ ক'ব পাৰি তেখেতে কোটি কোটি টকাৰ এক বিয়াগুম কেলেংকাৰীৰ ঘটনা সংঘটিত কৰিছিলে তেখেতে দিব লাগিছিলে ডাম্পাৰ ৰিচিপি নাম্বাৰ তাৰ বিপৰীতে তেখেতে চুইফ ডিজায়াৰৰ নাম্বাৰ দি তেখেতে ধনসমূহ খৰাট কৰিছিলে যাৰ ফলত আজি কিছু সময় পূৰ্বে চি এম ভিজিলেঞ্চৰ দল আহি উপস্থিত হৈছিলে বশিষ্ঠ আৰক্ষীৰ উচ্চ পদস্থা বিষয়া উপস্থিত হৈছিলে উপস্থিত হৈ মহানগৰীৰ বশিষ্ঠ 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ নতুন বজাৰৰ যিটো আৱাসগৃহ আছে সেই আৱাসগৃহত অভিযান চলাইছিলে কিন্তু অভিযানৰ পিছত তেখেতসকলে যেতিয়া উভতি গৈছিলে আমি তেখেতসকলৰ মুখামুখি হৈছিলোঁ তেখেতসকলে কোনো ধৰণৰ তথ্য নিদিলে কিন্তু এটা কথা স্পষ্টকৈ গৈছে যে তেখেতৰ নামে বেনামে বহুত অগাধ সম্পত্তি আছে কাৰণ আজি যি স্থানত অভিযান চলাইছিলে তাত যদি চোৱা যায় নন্দিনী লজ আৰু সমান্তৰালভাৱে শ্বেতা বক্স অফিচ শ্বেতা বক্স অফিচৰ কথা যদি উল্লেখ কৰিবলৈ যাওঁ তাত প্ৰকাণ্ড বিশাল লাখ বিলাখ টকা এটা জিম চেণ্টাৰ মুকলি কৰিছিলে আৰু সেইটোও যদি চাওঁ দিনেশ জয়ছোৱালৰে হয় আৰু দিনেশ জয়ছোৱালে যিহেতু এই কোটি টকীয়া কেলেংকাৰীত যিটো তেখেতৰ উদ্যোগ বা তেখেতৰ নাম দি পিনে তেখেতে ইতিমধ্যে কোটি টকা খৰচ কৰিছিলে য'ত ডাম্পাৰ হিচাপে নামৰ পৰিৱৰ্তে তেখেতে চুইফ ডিজায়াৰ বাহনৰ নাম্বাৰ ব্যৱহাৰ কৰিছিলে বা টকা এতিয়া মোৰ যিসমূহ টকা কঢ়িওৱা বাহন আছে সেই ধৰণৰ বাহনৰ নম্বৰ দি তেখেতে টকাসমূহ উলিয়াই লৈছিলে আৰু যেতিয়া আমি আগষ্ট 17 তাৰিখত এবাৰ অভিযান চলিছিলে তেতিয়াও কিন্তু আমি সেই স্থানলৈকে গৈছিলোঁ আৰু তেতিয়া তেখেতে সুধিছিলোঁ তেতিয়া তেখেতে দাম্ভিকতা মাৰি সংবাদ মাধ্যমৰ এক চেলেঞ্জ কৰিছে যে মই কোনো কাৰণতে জড়িত নহয় মোৰ কোনো ধৰণৰ তথ্য নাপায় কিন্তু যিহেতু চি এম ভিজিলেঞ্চ ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে বা নিশ্চিত তথ্য পাইছে যে দিনেশ জয়ছোৱালে কেলেংকাৰী কৰিছিলে চুইফ ডিজায়াৰৰ নাম্বাৰ বহন ভৰাই দিছিলে এই কথা উল্লেখ হোৱাৰ পিছত তেখেতক গ্ৰেপ্তাৰ কৰা হৈছিলে আৰু আজি দিনৰ ভাগত অভিযান চলিছিলে 1 বজাৰ পৰা 3 বজালৈকে অভিযান চলিছিলে আৰু অভিযানৰ অন্তত তেখেতসকলে বহুসমূহ নথি পত্ৰ ইতিমধ্যে জব্দ কৰিছে আৰু যি নন্দিনী লজৰ কথা উল্লেখ কৰিছো যিহেতু সেই প্ৰসাদসমূহ বিলাহী অট্টালিকাটোত নন্দিনী লজ আছে নন্দিনী লজত 60টাকৈ কোঠালি আছে অৰ্থাৎ যিটো বিলাহী অট্টালিকা আছে তাত এই নন্দিনী লজৰে সা সম্পত্তিসমূহ তেখেতে কোন ধৰণৰ টকাৰে গঢ় দিছে এই সকলো এতিয়া তদন্ত কৰা হ'ব বুলি উল্লেখ কৰিছে সমান্তৰালভাৱে তাত আমি 3খন বিশেষ বাহন দেখিছিলোঁ এক্সিভি বাহন দেখিছিলোঁ ক্ৰেতা বাহন দেখিছিলোঁ ভেনু বাহন দেখিছিলোঁ অৰ্থাৎ এইসমূহ বাহন তেখেতে ক'ৰ ধনেৰে ক্ৰয় কৰিলে এই সকলোৱে এতিয়া তদাৰক কৰিব আৰু সমান্তৰালভাৱে উল্লেখ কৰিছোঁ যে তেখেতৰ তাতে এখন লজ আছিলে ফিটনেছ চেণ্টাৰ আছিলে আৰু ফিটনেছ চেণ্টাৰত যিসমূহ সম্পত্তি আছে বা সা সঁজুলি আছে এইসমূহ সা সঁজুলি কিন্তু দাম বহু পৰিমাণে হ'ব পাৰে কোটিৰ ঘৰত অতিক্ৰম কৰিছে অৰ্থাৎ এই ধৰণৰ সম্পত্তিসমূহ তেখেতে কোন ধৰণেৰে তেখেতে সংগ্ৰহ কৰিছে সেয়া এতিয়া তদন্ত কৰি আছে তদন্তৰ সকলো তথ্য পোৱাৰ পিছত আৰু বহু তথ্য পোৱালৈকে আহিব অৰ্থাৎ জি এম চিৰ যি বোকা কেলেংকাৰী ধৰণৰ তদন্ত হৈছিলে বা এইসমূহ ঘটলা কৰিছিলে বা এই ধৰণৰ কেলেংকাৰী কৰিছিলে এই কথা কিন্তু পোহৰলৈ আহিছিলে ইতিমধ্যে আঠজন লোকক গ্ৰেপ্তাৰ কৰা হৈছে আৰু বহু লোক কিন্তু জালত পৰিব সেইসকল লোক ইতিমধ্যে পলাতক অৱস্থাত আছে আৰু এয়াৰ সমান্তৰালভাৱে যিহেতু চুইফ ডিজায়াৰৰ বাহন ব্যৱহাৰ কৰা হৈছিলে বা টকাৰ এতিয়া মোৰ ব্যৱহাৰ কৰা বাহন ব্যৱহাৰ কৰি আছিলে সমান্তৰালভাৱে ই ৰিক্সা ব্যৱহাৰ কৰা হৈছিলে টেম্পো ব্যৱহাৰ কৰা হৈছিলে এতিয়া সকলো এতিয়া তদন্ত কৰি আছে আৰু তদন্তৰ একোতে গম পোৱা যাব প্ৰাঞ্জল ধন্যবাদ উৎপল তদন্তৰ শেষত সকলো স্পষ্ট হ'ব আপুনি যিহেতু শেহতীয়া সকলো আপডেট জনালে দৰ্শকসকলৰ বাবে প্ৰতিটো মুহূৰ্তৰ খবৰ আপোনালোকে ৰাখি আছে আমাৰ সাংবাদিকসকলে আৰু শেহতীয়া এইখিনি আপডেট আপোনালোকে গম পালে পৰৱৰ্তী সময়ত অধিক তথ্যৰ বাবে আমাৰ সাংবাদিক আৰক্ষীৰ সৈতে পোনপটীয়াকৈ কথা পাতিব সাক্ষাৎকাৰ ল'ব সেই সাক্ষাৎকাৰসমূহ আপোনালোকে দেখা পাব AIUDFৰ সমৰ্থনক লৈ প্ৰতিক্ৰিয়া অখিল-লুৰিণৰ AIUDFে দিব বিচৰা সমৰ্থনক নস্যাত কৰিছে অখিল গগৈয়ে লুৰিণজ্যোতি গগৈয়েও নস্যাত কৰিলে AIUDFৰ প্ৰস্তাৱক AIUDFে গছত গৰু উঠা কথা কৈছে এয়া হ'ল অখিল গগৈৰ মন্তব্য AIUDFৰ সমৰ্থন কেতিয়াও নলয় ৰাজ্যৰ দলে স্পষ্ট কৰি দিছে যিহেতু প্ৰস্তাৱ আগবঢ়াইছিল AIUDFৰ তৰফৰ পৰা তেওঁলোকে সমৰ্থন আগবঢ়াম বুলি কৈছিল অখিল গগৈ আৰু লুৰিণজ্যোতি গগৈ এতিয়া সেই প্ৰস্তাৱক প্ৰত্যাখ্যান কৰা হৈছে প্ৰতিক্ৰিয়া আগবঢ়োৱা হৈছে AIUDFে দিব বিচৰা সমৰ্থনক নস্যাত কৰিছে অখিল গগৈয়ে লুৰিণজ্যোতি গগৈয়েও নস্যাত কৰিছে AIUDFৰ প্ৰস্তাৱক AIUDFে গছত গৰু উঠা কথা কৈছে অখিল গগৈৰ এই মন্তব্য AIUDFৰ সমৰ্থন কেতিয়াও নলয় ৰাইজৰ দলে AIUDFে যি কথা কৈছে সেইটো গছত গৰু উঠা কথা ৰাইজৰ দলে কেতিয়াও কোনো ক্ষেত্ৰতে কেতিয়াও আমি AIUDFৰ কথা কেতিয়াও নুশুনো আৰু তেওঁলোকৰ কোনো সমৰ্থনেই আমাক নালাগে আমি স্পষ্টকৈ এটা কথা জনাব খোজোঁ অসমৰ মানুহক যে আমি সকলো ধৰণৰ সাম্প্ৰদায়িকতাৰ বিৰোধিতা কৰোঁ ৰাইজৰ দল এটা আদৰ্শগত ৰাজনৈতিক দল এই দলে বিজেপি দলক সাম্প্ৰদায়িক দল বুলি ভাবোঁ আৰু AIUDF দলক সাম্প্ৰদায়িক দল বুলি ভাবোঁ এই দুয়োটা দলৰ কোনো সমৰ্থনেই ৰাইজৰ দলে কেতিয়াও
লোৱা নাছিল, নলয় আৰু ভৱিষ্যতেও কেতিয়াও নলয়। গতিকে AIUDFয়ে আগন্তুক লোকসভা নিৰ্বাচনত ৰাইজৰ দলক ৰাইজৰ দলৰ প্ৰাৰ্থীক সমৰ্থন কৰিব বুলি যি বক্তব্য প্ৰদান কৰিছে আমি তাৰ তীব্ৰ বিৰোধিতা কৰিছোঁ। আমি AIUDF দলৰ পক্ষত কেতিয়াও নাছিলোঁ, এতিয়াও নাই, ভৱিষ্যতেও নাথাকোঁ। AIUDFয়ে যদি উপযাচিও আমাক সমৰ্থন যাচিব খোজে তেতিয়াও আমাক তেওঁলোকৰ সমৰ্থন নালাগে। এনেকুৱা সাম্প্ৰদায়িক শক্তিক আমি উৎখাত কৰিব লাগিব। যদি AIUDFক আমি উৎখাত কৰিব নোৱাৰোঁ তেতিয়াহ'লে BJPক উৎখাত কৰাটো সম্ভৱ নহয়। আৰু যদি BJP যেতিয়ালৈকে অসমৰ মাটিত AIUDF শক্তিশালী হৈ থাকিব, বদৰুদ্দিন আজমল শক্তিশালী হৈ থাকিব, তেতিয়ালৈকে BJPয়ে নিজৰ ৰাজনৈতিক লক্ষ্যত উপনীত হ'ব পাৰিব। তেওঁলোকে ৰাজনৈতিক এজেণ্ডা তেওঁলোকে শক্তিশালী ৰূপত আগবঢ়াই লৈ যাব পাৰিব। আৰু সদায় AIUDFৰ কাৰণেই BJPয়ে তেওঁলোকে ক্ষমতা তেওঁলোকে অধিষ্ঠিত হৈ আহিছে, ক্ষমতা দখল কৰি আহিছে। গতিকে এই সমগ্ৰ কথাটোৰ লগত এটা অন্তৰ্নিহিত ৰাজনৈতিক এজেণ্ডা আছে। BJPৰ শ্ৰুতলিপি মতে AIUDFয়ে এই বক্তব্য আগবঢ়াইছে আৰু সেইকাৰণে AIUDFৰ সাংসদগৰাকীয়ে AIUDFৰ বিধায়কগৰাকীয়ে এই মন্তব্য দিয়াৰ লগে লগে BJPৰ পক্ষৰ পৰা এক ঘণ্টাৰ ভিতৰতে তেওঁলোকৰ বক্তব্য আহিছে। গতিকে অসমীয়া মানুহৰ শত্ৰু হৈ গ'ল বদৰুদ্দিন আজমল আৰু BJPৰ তেওঁ সঞ্জীৱনী সুধা। সেইকাৰণে যেতিয়া এই বিপদত BJP পৰে তেতিয়া বদৰুদ্দিন আজমলক ব্যৱহাৰ কৰে, তেওঁৰ মুখেদি সাম্প্ৰদায়িক কথা এটা কৈ দিয়ে। কৈ দিয়াৰ লগে লগে অসমত এটা মেৰু বিভাজন হয়, হিন্দুসকলক ঐক্যবদ্ধ কৰিবৰ কাৰণে BJPয়ে সুযোগ গ্ৰহণ কৰে। এই কামটো সদায় কৰি আহিছে আৰু এবাৰো লোকসভা নিৰ্বাচন অহাৰ লগে লগে BJPয়ে যিহেতু ঘোষণা কৰিছে তেওঁলোকে মিছন 12 অৰ্থাৎ দুখন আসন তেওঁলোকে AIUDFৰ কাৰণে এৰি দিছে। অৰ্থাৎ মিছন 12 বুলি কৈ মিছন 14 বুলি কোৱা নাই, 14খন আসনে অসমৰ জয়লাভ কৰিম এই কথাটো ক'ব পৰা নাই। কাৰণ ইতিমধ্যে AIUDFৰ লগত তেওঁলোকৰ গোপন বুজাবুজি হৈছে, ৰাজনৈতিক ভূ ৰখা মহলে এই কথা স্পষ্ট ৰূপত গম পায়। সন্তানসহ প্ৰসূতিৰ মৃত্যুক লৈ নগাঁৱৰ বৰঘাটত উত্তপ্ত পৰিস্থিতি, বৰঘাট বাইপাছৰ ট্ৰিনান হস্পিটেলত উত্তপ্ত পৰিস্থিতি। মৃত মহিলাগৰাকীৰ নাম দীপিকা বৰা, চিকিৎসক তথা স্বত্বাধিকাৰী ডাক্তৰ ৰাজীৱ গায়নৰ বিৰুদ্ধে ভুল চিকিৎসাৰ অভিযোগ প্ৰসূতিৰ আত্মীয়ৰ। আনহাতে পৰিয়ালে তেজৰ যোগান দিব নোৱাৰাৰ বাবেই মহিলাগৰাকীৰ মৃত্যু হোৱাৰ অভিযোগ চিকিৎসকৰ। এয়া হ'ল সন্তানসহ প্ৰসূতিৰ মৃত্যুক লৈ নগাঁৱৰ বৰঘাটত উত্তপ্ত পৰিস্থিতিৰ খবৰ। বৰঘাট বাইপাছৰ ট্ৰিনান হস্পিটেলত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়। মৃত মহিলাগৰাকীৰ নাম দীপিকা বৰা, চিকিৎসক তথা স্বত্বাধিকাৰী ডাক্তৰ ৰাজীৱ গায়নৰ বিৰুদ্ধে ভুল চিকিৎসাৰ অভিযোগ প্ৰসূতিৰ আত্মীয়ৰ। আনহাতে পৰিয়ালে তেজৰ যোগান দিব নোৱাৰাৰ বাবেই মহিলাগৰাকীৰ মৃত্যু হোৱাৰ অভিযোগ চিকিৎসকৰ। মানে অপাৰেশ্যন কৰিলে, অপাৰেশ্যন কৰাৰ পিছত বাচ্চাটো হ'ল, বাচ্চাটো বোলে মৰিল। তাৰ কৈছে মাইকী মানুহ উলিয়াই দিছে, উলিয়াই দি পেলাই কৈছে বোলে এতিয়া চেঞ্চে নাই, চেঞ্চ আৰু ব্লাড দিয়া, ব্লাড দিয়া উৎপাদ লগাই আছে, ব্লাড আনি আছোঁ, দি আছোঁ, আনি আছোঁ, দি আছোঁ, কালি ৰাতি কৈছে বাচ্চাও মৰিল, মাইকী মানুহো মৰিলে। আজিৰে পৰা দেশত আৰম্ভ 5G সেৱা। আজিৰে পৰা দেশত আৰম্ভ জিঅ' 5G সেৱা। ৰাজস্থানৰ নাথদ্বাৰাত মুকলি কৰিলে জিঅ' 5G। আকাশ আম্বানীয়ে মুকলি কৰিলে 5G সেৱা। আজিৰে পৰা আৰম্ভ ৰিলায়েন্স জিঅ'ৰ এই 5G সেৱা আৰু স্বাভাৱিকতে আনন্দৰ এটা খবৰ সমগ্ৰ দেশবাসীৰ বাবে। শ্ৰীনাথজীৰ চৰণত উৎসৰ্গা কৰি আৰম্ভ কৰা হ'ল 5G সেৱা। দেশবাসীক দীপাৱলীৰ শুভেচ্ছা জ্ঞাপন কৰে আকাশ আম্বানীয়ে। দিল্লী, মুম্বাই, কলকাতা, চেন্নাইৰ দৰে দেশত বা চেন্নাইৰ দৰে ৰাজ্যত চুকে কোণে হ'ব জিঅ' 5G সেৱা। এয়া হৈছে দিল্লী, মুম্বাই, কলকাতা, চেন্নাই, এইসমূহ মূল ৰাজধানী চহৰ দেশৰ আৰু এইসমূহ স্থানত এতিয়া জিঅ' 5G সম্পূৰ্ণৰূপে উপলব্ধ হ'ব। পৰৱৰ্তী সময়ত দেশৰ আন আন প্ৰান্তলৈ এই 5G সেৱা লৈ যোৱা হ'ব। শ্ৰী আকাশ আম্বানী টু গ্ৰেচ আছ উইথ দ্য মনুমেণ্টেল মোমেণ্ট বাই ডিজিটেলি লঞ্চিং জিঅ'জ ট্ৰু 5G চাৰ্ভিচ এণ্ড শ্বেয়াৰ হিজ ভিজন ফৰ দ্য 5G লঞ্চ। भगवान श्रीनाथ जी की कृपा से आज नादवारा में जियो ट्रू 5G के सर्विस के साथ 5G पावर्ड वाईफाई सेवा का शुभ आरंभ हो रहा है। मैं ये मानता हूं कि 5G सबके लिए है, इसलिए हमारी कोशिश है कि दिल्ली, मुंबई, कोलकाता और वाराणसी की तरह देश के कोने कोने तक 5G चालू हो और जियो की ट्रू 5G सर्विस जल्दी चालू हो।
श्रीनाथ जी के आशीर्वाद से नादवारा और चेन्नई में भी आज से जियो ट्रू 5G सिटी बन गए हैं। मेरे और मेरे पूरे परिवार से आप सबको बहुत हार्दिक दीपावली की शुभकामनाएं। লোকসভা নির্বাচনক লৈ রমেন কলিতার মন্তব্য, লোকসভাত আমি চারিখন আসন বিচাৰিছো, সভাপতিয়ে কৈছে এখন দিম বুলি, এতিয়াও সিদ্ধান্ত লোৱা নাই আসনক লৈ। আমি 14টা সমষ্টিতে জরিপ কৰি আছো, যত ভেটি শক্তিশালী তেনে চাৰিটা সমষ্টি বিচাৰিম। ইপিনে লোকসভার নির্বাচনক লৈ ভবেশ কলিতায়ও প্রতিক্রিয়া প্রকাশ কৰিছে, মিত্রতাত এজিপি আৰু ইউপিপিএল আছে, এআইইউডিএফে কি কৈছে আমি তাত কবলৈ নাই, আমি আমাৰ সংগঠন শক্তিশালী কৰাত কাম কৰি আছো। মই এতিয়া কৈ আছোঁ যে আমাৰ অগপৰ ফালৰ পৰা আমাৰ আমি চাৰিটা আসনৰ কাৰণে আমি দাবী জনাই আছোঁ। 12টা আসন বিজেপিয়ে ল'ম বুলি কৈ তেওঁলোকৰ যিবিলাক কৰ্মী আছে কৰ্মীসকলক উৎসাহিত কৰি আছে। এতিয়া আমিও 14টাতে আমি আমাৰ শক্তি বৃদ্ধি কৰাৰ কাৰণে আমি কৈ আহিছোঁ। গতিকে আমাৰ কথাটো হৈছে সময়তহে সিদ্ধান্ত হ'ব। এতিয়া সময়ত সিদ্ধান্ত হ'ব কৰিব লাগিলে এতিয়া বিজেপিৰ নেতৃত্ব ৰাজ্যিক নেতৃত্বৰ লগত বহিব লাগিব, কেন্দ্ৰীয় নেতৃত্বৰ লগত বহিব লাগিব। তাৰ আমাৰ এতিয়া মিত্ৰতাৰ কথাটো পিছত আহিব, মিত্ৰতাটো চলিয়ে আছে, চৰকাৰখনৰভাৱে চলি আছে, অসম গণ পৰিষদ, ভাৰতীয় জনতা পাৰ্টি, ইউ পি পি এল, আকৌ ক্লৰত বি পি এফৰ ছাপৰ্ট আছে, মই জানো বিদায় লোৱাৰ। নমস্কাৰ।